যদি আপুনি পেট্রোল ভৰাম বুলি পেট্রোল পাম্পলৈ গৈছে তেন্তে সাৱধান হওক, অন্যথা একাংশ পেট্রোল পাম্পত পেট্রোল ভৰাবলৈ গৈ ঠক প্ৰবঞ্চনাৰ বলি হ'ব পাৰে আপুনিও, কিয়নো তেনে এক ঘটনাই সংঘটিত হৈছে কামৰূপৰ মুক্তাপুৰত। পেট্রোলৰ মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক ৰামটাঙোন শুধোৱাৰ সময়তে এবাৰ পোহৰলৈ আহিছে একাংশ পেট্রোল পাম্পৰ ঠক প্ৰবঞ্চনাৰ অভিযোগ। কামৰূপ গ্ৰাম্য জিলাৰ মুক্তাপুৰ স্থিত কিষাণ সেৱা কেন্দ্ৰ নামৰ ব্যক্তিগত পেট্রোল পাম্পত দেওবাৰে এগৰাকী গ্ৰাহকে নিজৰ বাহনত পেট্রোল ভৰাবলৈ যোৱাত পোহৰলৈ আহে এই কাণ্ড। উল্লেখ্য যে এগৰাকী ব্যক্তিয়ে 300 টকাৰ পেট্রোল ভৰাব দিয়াত কৰ্মচাৰীজনে 299.44 টকাৰহে পেট্রোল দিয়ে। প্রতিজন গ্রাহকৰ পৰা 56 পইচা অতিরিক্তভাৱে সংগ্ৰহ কৰি আছে পেট্রোল পাম্পটোৱে। অৱশ্যে পাম্পটোৰ স্বত্বাধিকাৰীয়ে মেচিনৰ যান্ত্ৰিক বিজুতি হোৱাৰ বাবে এনে হোৱা বুলি মন্তব্য কৰে। কিন্তু মেচিনৰ যান্ত্ৰিক বিজুতিৰ দোহাই দি গ্ৰাহকক কমকৈ তেল দি সম্পূৰ্ণ টকা সংগ্ৰহ কৰা কিমান যুক্তিসংগত সেয়েহে বিচাৰ্য। মই ইয়াতে পেট্ৰল ভৰাব আহিছিলোঁ, এইটো মুক্তাপুৰ পেট্ৰল পাম্প। তো ইয়াতে মই 300 টকাৰ তেল ভৰাব দিছিলোঁ, কিন্তু ইয়াতে দেখা গৈছে টোটেল আমাৰ 299.44 টকাৰ তেল দিছে। আল্টিমেটলি মানে কি, বাকী পইচাখিনিৰ তেল দিয়া নাই, কিন্তু অথচ তেওঁলোকে 399 টকা মানে 44 পইচাৰ দিছেতো 300 টকাই লৈছে। আৰু দ্বিতীয়তে মানে কি, মোৰ নিচিনা বহুতকে আজি পেট্ৰলৰ যি জুইচাই দাম, সেই সময়ত এনেদৰে মানে গ্ৰাহকক ঠগি পেট্ৰল লৈ থকাটো মই ভাবিছোঁ মোৰ তৰফৰ পৰা উচিত হোৱা নাই। গতিকে এই ক্ষেত্ৰত প্ৰশাসনক মই কৰজোৰে অনুৰোধ কৰিছোঁ যাতে এই বিষয়টো তদন্ত কৰি মুক্তাপুৰ যিটো পেট্ৰল পাম্প আছে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰে। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।